15 আগস্টক লৈ নিশ্চিত নিরাপত্তা লাল কিল্লাত প্রতিবাদ করিবলে সাজু মণিপুরৰ মণিপুৰী সিল্ক ৰাখল দিল্লী সীমান্ত সামাজিক মাধ্যমৰ প্ৰতিও প্ৰশাসনৰ থাকিব বিশেষ নজৰ সংকিত হৈছে দিল্লী যাৰ বাবে 15 আগস্টৰ প্ৰাক্ষণত সিল্ক ৰাখল দিল্লী সীমান্ত লোৱা হৈছে বিশেষ ব্যৱস্থা লাল কিল্লাত স্বাধীনতা দিবসৰ কাৰ্যসূচী চলি থকাৰ সময়ত মণিপুৰী কুকিত অথবা মেটেক সংগঠনে প্ৰতিবাদ কৰিব পাৰে কেন্দ্ৰীয় সুৰাংচোৱা সংস্থাসমূহে এই সতৰ্কবাণী শুনাইছে সুৰাংচোৱা সংস্থাসমূহে ইয়াৰ লগতে সতৰ্ক কৰি দিয়ে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লাল কিল্লাত স্বাধীনতা দিবসৰ পতাকা উত্তোলন কৰি দেশবাসীক উদ্দেশ্যি ভাষণ দিয়াৰ সময়ত কিছুমান চৰকাৰ বিৰোধী শক্তিয়ে পতাকা আৰু প্লে কাৰ্ড প্ৰদৰ্শন কৰাৰ লগতে শ্লোগানো দিব পাৰে উল্লেখ যে স্বাধীনতা দিবসৰ নিৰাপত্তাৰ অন্য প্ৰস্তুতিৰ বিষয়ে অনুষ্ঠিত এখন বৈঠকত সম্ভাব্য নিৰাপত্তা ভাবুকিৰ বিষয়ে আলোচনা কৰা হৈছিল বৈঠকত এছপিজি চিআইএছএফ দিল্লী পুলিচ আৰু ৰেলৱে প্ৰটেকচন ফৰ্চৰ বিষয়াসকলে অংশগ্ৰহণ কৰিছিল বৈঠকত এজন বিষয়ে মত প্ৰকাশ কৰে যে স্বাধীনতা দিবসৰ এমাহতকৈ কম সময়ৰ ভিতৰত জি টুৱেণ্টি শীৰ্ষ সন্মিলন অনুষ্ঠিত হ'ব কোটাঘাটমূলক কাৰ্যই শীৰ্ষ সন্মিলনৰ প্ৰস্তুতিৰ প্ৰভাৱ পেলাব পাৰে আৰু বিদেশতো ভাৰতৰ ভাৱমূৰ্তিত নেতিবাচক প্ৰভাৱ পেলোৱাৰ আশংকা আছে চোৰাংচোৱা বিষয়াসকলে বৈঠকত এই কথা আঙুলিয়াই দিয়ে যে বিভিন্ন সংগঠনে তেওঁলোকৰ দাবীসমূহৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰাৰ উদ্দেশ্যে পূৰ্বতে গুৰুত্বপূৰ্ণ অনুষ্ঠান বা কাৰ্যসূচী চলি থকাৰ সময়ত প্ৰতিবাদ কৰাৰ নজিৰ আছে এজন বিষয়াই কয় যে এইবাৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচী চলি থকাৰ সময়ত মণিপুৰৰ পৰিস্থিতি কৃষকৰ দাবী উমৈহতীয়া দেৱানী সংহিতাৰ উপৰি শ্ৰম বা সেৱাৰ সৈতে বিষয়বোৰ নিৰাপত্তাৰ দৃষ্টিকোণৰ পৰা চিন্তনীয় বুলি বিবেচিত হৈছে আন এজন বিষয়াই এইবুলি কয় যে নিৰাপত্তাৰ ভাবুকিৰ প্ৰতি লক্ষ্য ৰাখি দিল্লী পুলিচ আৰু নিৰাপত্তা সংস্থাসমূহে প্ৰতিবাদ আৰু বিক্ষোভ প্ৰদৰ্শনৰ সম্পৰ্কত প্ৰকৃত আৰু শেহতীয়া তথ্যৰ আদান প্ৰদান কৰিব লাগে ইয়াৰ লগতে চুবুৰীয়া ৰাজ্যৰ পৰা সম্ভাব্য প্ৰতিবাদকাৰীয়ে যাতে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে সংশ্লিষ্ট ৰাজ্যসমূহৰ আৰক্ষী বিভাগৰ সৈতে সমন্বয় ৰক্ষা কৰি চলিব লাগে কেন্দ্ৰীয় নিৰাপত্তা চোৰাংচোৱা সংস্থাসমূহে ছচিয়েল মিডিয়াৰ প্ৰতিও সতৰ্ক দৃষ্টি ৰাখিবলৈ জনাইছে ছচিয়েল মিডিয়াক জনসাধাৰণৰ আন্দোলন আৰু একগোট কৰিবলৈ ব্যৱহাৰ কৰা হয় আৰু বিশিষ্ট ব্যক্তিক ভাবুকি দিবলৈ ব্যৱহাৰ কৰা হয় বুলি তেওঁলোকে সতৰ্ক কৰি দিয়ে ইফালে স্বাধীনতা দিৱসৰ প্ৰতি লক্ষ্য ৰাখি দিল্লীত নিৰাপত্তা ব্যৱস্থা অধিক কঠোৰ কৰা হৈছে ৰাজধানী দিল্লীত প্ৰৱেশ কৰা সকলো গাড়ী তন্ন তন্নকৈ তালাচী চলোৱা হৈছে দিল্লীলৈ গাখীৰ শাক পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা বাহনকো নিৰাপত্তা তালাচী চলোৱাৰ পাছতে প্ৰৱেশৰ অনুমতি দিয়া হৈছে 14 আগষ্টৰ পৰা দিল্লীৰ সীমান্ত চিল কৰি দিয়া হৈছে এক কথাত দিল্লীক এটা দুৰ্গলৈ পৰিণত কৰা হৈছে দিল্লীৰ অভ্যন্তৰৰ নিৰাপত্তাৰ দায়িত্ব এছপিজিয়ে চম্ভালিব ইয়াৰ লগতে প্ৰধানমন্ত্ৰীয়ে দেশবাসীক উদ্দেশ্যি ভাষণ দিবলগীয়া লাল কিল্লাত এন এছ জিৰ কামাণ্ডো মোতায়েন কৰা হৈছে আকাশমাৰ্গৰ নিৰাপত্তাৰ বাবে কঠোৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে স্বাধীনতা দিৱসৰ সময়ত যাতে দুষ্কৃতিকাৰীয়ে ড্ৰোনেৰে আক্ৰমণ কৰিব নোৱাৰে তাৰ প্ৰতি সতৰ্ক দৃষ্টি ৰখা হৈছে আৰু ড্ৰোন প্ৰতিৰোধী লাডাৰ স্থাপন কৰা হৈছে সেনাৰ হেলিকপ্টাৰেৰে অত্যাধুনিক অস্ত্ৰ হস্তৰে সজ্জিত কামাণ্ডোৱে আকাশৰ পৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত চকু ৰাখিব আনহাতে লাল কিল্লাৰ চৌপাশৰ পথসমূহ 15 আগষ্টৰ দিনা পুৱা 4 বজাৰ পৰা নিশা 10 বজালৈ থাকিব বন্ধ লাল কিল্লাৰ চৌদিশে 14 আগষ্টৰ পৰা নিশা দিল্লী পুলিচ অৰ্ধসামৰিক বাহিনী আৰু সেনাৰ জোৱানে পহৰা দিব ইয়াৰ লগতে দিল্লীৰ সকলো স্পৰ্শকাতৰ এলেকাত নিৰাপত্তাৰক্ষী মোতায়েনৰ ব্যৱস্থা কৰা হৈছে ইফালে লাল কিল্লাৰ ভিতৰ আৰু বাহিৰত থকা ঘৰ তথা গছসমূহৰ সাংকেতিক কডিঙৰ ব্যৱস্থা কৰা হৈছে আৰু প্ৰায় 3000 সুৰক্ষা পইণ্ট স্থাপন কৰা হৈছে ইয়াৰ পৰা বিশেষ কামাণ্ডোৱে সতৰ্ক দৃষ্টি ৰাখিব উল্লেখযোগ্য যে এইবাৰৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণৰ বাবে লাল কিল্লালৈ অহা অতিথিসকলক ফুল ছটিয়াই আদৰণি জনোৱা নহয় লাল কিল্লাৰ নিৰাপত্তাৰ দায়িত্বত
প্রায় 10,000 নিরাপত্তা রক্ষী নিয়োগ করা হয়েছে এর লগতে 1,000 ফেস স্ক্রিনিং ক্যামেরা লগোৱা হয়েছে এবার লাল কিল্লা প্রাচীর ফুলেরে সজোৱা নহয় বলে জানিব পৰা গৈছে পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল